সপোন কল্পনা আৰু বাস্তৱৰ মাজৰ এটি সীমা সপোন তেতিয়ালৈহে ভাল যেতিয়ালৈ কল্পনাৰ মায়া জালত বন্ধা থাকে আৰু যদি এই একেই সপোন বাস্তৱৰ ৰূপ লয় মোক জলদি চাহ একাপ দেচোন মোৰ অলপ কাম আছে এই ৰচোন ৰ নিজে উঠিবি দেৰিকে আৰু মোক ক কামবোৰ জলদি জলদি কৰচোন পিছে আজি তোৰ কি কাম আছে কচোন আছে আৰু কিবা কাম তোক কিয় লাগে দে দে চাহ একাপ দে একদম দেৰি হৈ গ'ল আজি কোনটো বাহানা দিম বুলি ভাবিছা বাহানা নহয়ও সঁচাকৈ কৈছোঁ সেইবিলাক এৰা অৰ্ডাৰ দিলা নেকি তোমালৈ ৰৈ আছিল কোৱা কি দিবা ৰ'বা এক্সকিউজ মি হয় ছাৰ দুটা হট কফি হ'ব নে দুটা হট কফি আৰু ন' থেংকছ ঠিক আছে ছাৰ বহুত দিন মূৰত লগ পালো নহয় জানো ব্যস্ত মানুহৰ টাইম নাথাকিলে বহুত দিনৰ মূৰতে লগ হ'বলগীয়া হয় ইমান দিন মূৰত লগ পালো তুমি আজিও কাজিয়া কৰিবা নেকি সেইবোৰ বাদ দিয়া ইয়াৰ পিছত ক'ৰবাত ওলাই যাবা নেকি তুমি কোৱা ক'ত যাবা বেলিভিউৰ ফালে যাওঁ বোলা ঠিক আছে বোলা অ' কুলদীপ ক ঐ তোক এবাৰ লগ কৰিব পাৰিম নেকি লগ মানে মই ইছাৰ লগত অলপ ওলাই আহিছোঁ প্লিজ ভাই এবাৰ লগ কৰ না আজি অলপ দিগদাৰ হ'ব কালি মই লগ কৰোঁ দে ভাই বেছি টাইম নলওঁ তোৰ অনলি ফাইভ মিনিট দে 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 ঠিক আছে দে হ'ব দে মই তাক ঘৰ ড্ৰপ কৰি আহোঁ দেন মই তোক লগ কৰিব গৈ আছোঁ দে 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 ক কি কথা আছিলে মই নাজানো আজি এইখিনি কথা কিয় কৈ আছোঁ বাট এম ছিৰিয়াছলি ডাউন উইথ মাই লাইফ পে আজি 12 বছৰ হ'ল মোৰ মা আৰু দেউতা বেলেগ হোৱাৰ আজিও সিহঁতৰ কিমান কাজিয়া এনজাইটি ডিপ্ৰেশ্যন পেনিক এটেক সকলোৱে মোক আগুৰি ধৰিছে এতিয়াও দেউতা মাৰ ঘৰত আহে আৰু সেই একেখন কাজিয়া মই মেণ্টেলি ড্ৰেইন হৈ গৈছোঁ চা ভাই ইউ আৰ মেকিং এভৰিথিং কমপ্লেক্স বাই অভাৰ থিংকিং ইট আগতেও কৈছোঁ তোক তই যিমান অভাৰ থিংক কৰিবি সিমান ডিপ্ৰেশ্যনত পৰিবি আৰু চা প্ৰব্লেমছ কাৰ নাথাকে চবৰে থাকে আৰে সেইটো এক ছেকেণ্ড ৰ হেল্ল' অঁ ক অঁ হয় নেকি দে দে মই গৈ আছোঁ দে অঁ পইচা মই যাব লাগিব মোক ভণ্টিয়ে কল কৰি আছে আৰু চা মই তোৰ লগত আছোঁ বি এ মেন ফেচ ইট ব্ৰো
অ দাদা মোৰ হাতখন ধুই ল, মই তোৰ কাৰণে চাহ একাপ বনাওঁ। ঐ শুনিছ নে নাই তই? হেল্ল' ঐ ভাই, কুলদীপে ছুইচাইড কৰিলে, আমি চব তাৰ ঘৰতে আছোঁ, তই যিমান পাৰ জলদি আহ। মই কেতিয়াও ভবা নাছিলোঁ জীয়াই থকাটো ইমান কঠিন হৈ পৰিব। মই বহুত চেষ্টা কৰিলোঁ, চব ঠিক কৰিলোঁ, কিন্তু নোৱাৰিলোঁ। চবেই বিচাৰে এখন ধুনীয়া ঘৰ হওক, ময়ো বিচাৰিছিলোঁ য'ত মই মা আৰু দেউতা সুখত থাকে, হাঁহি ধেমালিৰ মাজেৰে দিনবোৰ যেন পাৰ হৈ যায়। কিন্তু মোৰ নিজৰ মানুহেও মোক বুজি নাপায়। মা, মোক বেয়া নাপাবা, মই ভাগৰি পৰিছোঁ। পাৰ যদি মোক ক্ষমা কৰিব, তোমাৰ নাম কুলদীপ। মই নাজানো আজি এইখিনি কথা কিয় কৈছোঁ, বাট আম ছিৰিয়াছলি ডাউন উইথ মাই লাইফ। আজি 12 বছৰ হ'ল মোৰ মা আৰু দেউতা বেলেগ হ'ল, আজিও সিহঁতৰ কিমান কাজিয়া, এনজাইটি, ডিপ্ৰেশ্যন, পেনিক এটেক সকলোৱে মোক আগুৰি ধৰিছে। এতিয়াও দেউতা মাৰ ঘৰত আহে আৰু সেই একেখন কাজিয়া। মই মেণ্টেলি ড্ৰেইন হৈ গৈছোঁ। You are making everything complex by overthinking it. Oi. মই তোক যেতিয়াৰ পৰা মাতি আছিলোঁ তই শুনা নাই চাগে। সেইচব বাদ দে, বাকী তোৰ খবৰ ক। ঐ শুনি আছনে, তোৰ কি খবৰ? আছোঁ। ঐ শুন, মই যাওঁ দে, মোৰ দেৰি হৈ আছে, তোক লগ পাই ভাল লাগিল। ভণ্টি,
কেতিয়াবা বিচাৰি আছিলোঁ জাননে? তই যা হাত মুখখন ধুই ল, মই তোৰ কাৰণে কিবা এটা বনাই আনো। দাদা, মই তাক বচাব পাৰিলোঁ, বাট চা দাদা, মই জানো তই নিশ্চয় কিবা এটা কৰিব পাৰিলি হয়, বাট এবাৰ তোৰ হাতত একোকে নাছিলে। Yeah.